সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল আছামিজ নেচাৰেল বিউটি এণ্ড হেল্থলৈ। আজি এটা জীয়াই থকা অকণমান তেজাল ভকুৱা মাছ এটা পালোঁ, গতিকে ল'লোঁ। মই মাছটো কাটি লৈছোঁ এনেকৈ, আৰু এনেকুৱা তেজাল মাছ খাই ভাল লাগে, গতিকে মই মাছটো লৈ এয়া ধুই লৈছোঁ ধুনীয়াকৈ। এয়া মই মাছখিনি ধুই লৈছোঁ, আৰু এয়া চাওক এটা কোমোৰা মই ল'লোঁ। এতিয়া কোমোৰাটো সৈতে মাছৰ আঞ্জাৰ সোৱাদেই নিশ্চয় বেলেগ নহয় জানো। আৰু মই এতিয়া ইয়াতে মাছখিনি ফ্ৰাই কৰি লৈছোঁ মই তেলত, আৰু গোটেই মাছখিনি মই অকণ অকণকৈ ফ্ৰাই কৰি ল'ম। আৰু এয়া চাওক মই মাছখিনি আগতে তেলত ফ্ৰাই কৰি লৈছোঁ, আৰু এতিয়া অলপ বেছিকৈ দিয়া নাই, জুইটো অকণমান কমকৈ কৰি দিছোঁ। এনেকৈ এটা এটাকৈ মাছখিনি ফ্ৰাই কৰি মোৰ এইখিনি মাছখিনি ফ্ৰাই হৈ গৈছে, অকণমান কৰিছোঁ, বাকীখিনি ফ্ৰিজত থৈ দিছোঁ মই। আৰু এতিয়া ইয়াৰে কেইটুকুৰামানৰ সৈতে মই বনাম এতিয়া কোমোৰাৰ মাছৰ যিটো আঞ্জা, খাই বহুত ভাল পাওঁ। এয়া মই কোমোৰাখিনি সৰু সৰুকৈ কাটি লৈছোঁ আলুৰ সৈতে। চাওক এয়া এনেকৈ সৰু সৰুকৈ যাতে সোনকালে সিজে, সেইকাৰণে মই কোমোৰা আৰু আলুখিনি এনেকৈ কাটি লৈছোঁ। আৰু এতিয়া মই সম্পূৰ্ণ ঘৰুৱা পদ্ধতিতে বনাম। আদা নহৰু আৰু পিঁয়াজৰ পেষ্ট লৈছোঁ, তাতে জালুকৰ গুড়ি লৈছোঁ। এনেকৈ মই এইখিনি তেলত অলপ অলপকৈ হেৰি কৰি দিছোঁ। তাৰপৰা যিহেতু মই একদম কমত বনাইছোঁ, কম চিমত বনাইছোঁ, মই বেছিকৈ জুইটো ব্যৱহাৰ কৰা হোৱা নাই। আৰু তাৰ লগতে আপোনালোকে তেজপাত দিব পাৰে, কিন্তু মই তেজপাতটো এতিয়া দিছোঁ। আৰু তেতিয়া এনেকৈ আদা নহৰুৰ লগতে মই জালুকৰ গুড়িও দিছিলোঁ অকণমান। আৰু এতিয়া মই বিলাহীখিনি এনেকৈ মই মিশ্ৰণ কৰি লৈছোঁ। বিলাহীখিনি এনেকৈ কৰি বিলাহীৰ সৈতে কোমোৰাৰ আঞ্জা খায়ো সোৱাদ লাগে। আৰু যাতে বিলাহীখিনি ডাঙৰ হৈ আছিলে, গতিকে মই অকণমান নিমখ দিছোঁ যাতে সোনকালে গলি যায়। এয়া চাওক বিলাহীখিনি দি দিছোঁ। এনেকৈ বিলাহীখিনি দিলে সোনকালে এতিয়া গলি যাব, চাব আপুনি। আৰু আপোনালোকে হয়তো তেনেকৈ সাধাৰণতে মানুহে এনেকৈয়ে কৰে, আৰু ময়ো এনেকৈ লৈছোঁ। আৰু এয়া চাওক কেপচিকাম দি লৈছোঁ। কেপচিকাম দিয়াৰ পিছত এয়া চাওক লাহে লাহে অকণমান ধুনীয়াকৈ গলি গৈছে আৰু পানী ওলাইছে। মই এনেকৈ অকণমান পিছতে এতিয়া এনেকৈ সুন্দৰকৈ যেতিয়া সিজি গৈছে, ইয়াৰ পিছতে মই এতিয়া ইয়াতে কোমোৰা দিম। হয়, কোমোৰাটো দিছোঁ। এয়া চাওক কোমোৰা দি লৈছোঁ এতিয়া। আৰু এনেকৈ খুব ঘৰুৱা পৰিৱেশন দিছোঁ, একো বিশেষ তেনেকুৱা মা মছলা নাই। আদা নহৰু পিঁয়াজ তেজপাত এই সকলোখিনি মিশ্ৰণ কৰিয়ে মই বনাইছোঁ। আৰু আদা নহৰুখিনি আৰু পিঁয়াজৰ গোন্ধটো ভাল লাগে, অকণমান আৰু জালুকৰ গুড়ি দিছোঁ তাতে। এনেকৈ কৰি সকলোখিনি বিলাহীৰ সৈতে মিক্স কৰি মই কৰিছোঁ। আৰু এতিয়া অকণমান ইয়াতে হালধি দিছোঁ, হালধি যিখিনি দিব লাগে সেইখিনি দিছোঁ। আৰু এনেকৈ মিশ্ৰণ কৰি ধুনীয়াকৈ কৰি দিছোঁ। চাওক, আৰু লাহে লাহে মই ইয়াতে অকণমান পানী দিছোঁ। পানীটো যেতিয়া উতল আহিছে, তেতিয়া মই ইয়াতে মাছখিনি দি দিছোঁ। আৰু এয়া চাওক অকণমান নিমখো দি দিছোঁ, আগতে মই দিছিলোঁ নিমখটো। আৰু এয়া ইমান সুন্দৰকৈ হৈছে, খাই যথেষ্ট ভাল লাগে আৰু মোৰ বহুত প্ৰিয়। আৰু মাছখিনি উতলি গৈছে ধুনীয়াকৈ, যিখিনি ভাল লাগিছে। আৰু এতিয়া এনেকৈ গৰমে গৰমে পৰিৱেশন কৰিম। এয়া চাওক বাতিটো মই এনেকৈ সুন্দৰকৈ গৰমে গৰমে পৰিৱেশন কৰিলোঁ।